দুশো আশি কোটি টাকার নেশা জাতীয় সামগ্রী পুড়িয়ে ধ্বংস করে কাছাড় জেলা পুলিশ শহরতলির অরুণাচল পুলিশ ফাঁড়ির অন্তর্গত জাটিঙ্গার সিবিআই ইট বৃহস্পতিবার বৃহৎ পরিমাণে এই সামগ্রীগুলো পুড়িয়ে ধ্বংস করে কাছাড় জেলা পুলিশ পুলিশ বিভাগের দক্ষিণ আসামের ডিআইজি কঙ্কনজ্যোতি শৈকিয়া পুলিশ সুপার নোবাল মাহাতো অতিরিক্ত পুলিশ সুপার সুব্রত সেন ও জেলা আবগারি বিভাগের কর্মকর্তা সহ বিশাল পুলিশ বাহিনীর উপস্থিতিতে দুশো আশি কোটি টাকার জাতীয় সামগ্রী দাহ করার পাশাপাশি ড্রোজার চালিয়ে বিপুল পরিমাণে কফ ধ্বংস করা হয় উল্লেখ্য দু সালে কাছাড় জেলার বিভিন্ন অঞ্চলে অভিযান চালিয়ে এই জাতীয় সামগ্রীগুলো উদ্ধার করে জেলা পুলিশ দু সালে পুলিশের হাতে জব্দকৃত নেশা জাতীয় সামগ্রীগুলোর মামলা নিষ্পত্তি হওয়ার পর বৃহস্পতিবার সব পুড়িয়ে ধ্বংস করা হয় ধ্বংস করা নেশা সামগ্রীর মধ্যে ছিল পঁচাশি কেজি হিরোইন আঠারো লক্ষ সাতাশ হাজার পাঁচশত একুশ কেজি গাঁজা সতেরো লক্ষ উনিশ হাজার একটি ট্যাবলেট এবং সাতান্ন হাজার আটশত পঁয়ষট্টিটি কফ সিরাপের বোতল সহ ছ হাজার পাঁচশো আটষট্টি কেজি মেথাম ফেটামাইন পুড়িয়ে ধ্বংস করা হয় মুখ্যমন্ত্রী ডক্টর হেমন্ত বিশ্ব শর্মার মুক্ত অসম করার স্বপ্নকে সফল করতে কাছাড় জেলা পুলিশ জেলা জুড়ে ড্রাগস বিরোধী অভিযান অব্যাহত রেখেছে আগামী দিনেও কাছাড়ে ড্রাগসের বিরুদ্ধে পুলিশেরই অভিযান অব্যাহত থাকবে বলে জানান পুলিশ সুপার নুমাল মাহাতো আজি আমি বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী যিবিলাক বিভিন্ন সময়ত আমি জব্দ কৰিছিলোঁ বিভিন্ন থানাত ৰুজু হৈ থকা মোকৰ্দমাৰ ভিত্তিত বিচাৰাধীন আছিলে তাৰপাছত অনাৰেবল সন্মানীয় আদালতৰ নিৰ্দেশ আদালতৰ আদেশ মৰ্মে আমি সেই যিখিনি নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিছিলোঁ আৰু বিচাৰ প্ৰক্ৰিয়া শেষ হোৱাৰ পাছত সেইখিনি আমি তেওঁলোকৰ অনাৰেবল ক'ৰ্টৰ আদেশ মৰ্মে আমি সেইখিনি আজি ডিছপ'জ অফ কৰিছোঁ আৰু ইয়াৰ আমাৰ যি চি আই ডি ডিপাৰ্টমেণ্ট আছে চি আই ডি ডিপাৰ্টমেণ্টৰ আমাৰ ডাইৰেকশ্যনৰ মতে আমি এই গোটেই সামগ্ৰীখিনি যিখিনি আমাৰ বিভিন্ন থানাত পৰি আছিলে সেই সকলোখিনি আমি আজি ডিছপ'জ অফ কৰিছোঁ আমাৰ লগত এন চি বি মেম্বাৰ আছে আমাৰ লগত এক্সাইজ ডিপাৰ্টমেণ্টৰ মানুহ আছে আমাৰ হেল্থ ডিপাৰ্টমেণ্টৰ মানুহ আছে সকলোৱে মেম্বাৰ আৰু আজি আমি সেইখিনি সামগ্ৰী আমি ইয়াত জব্দ কৰিছোঁ আৰু যিখিনি যিখিনি সামগ্ৰী আমি ডিছপ'জ কৰিছোঁ আৰু এইখিনি যিখিনি এই যিটো দহন কাৰ্যসূচী আছে এই দহন কাৰ্যসূচী যিখিনি নিচাযুক্ত সামগ্ৰী আমি আজি দহন কৰিছোঁ সেইখিনি সামগ্ৰীৰ প্ৰায় বজাৰ মূল্য আপোনালোকে দেখিছে যে এইখিনি বজাৰ মূল্য প্ৰায় এক হাজাৰ কোটি টকা হ'ব কিন্তু আমাৰ যি এজ পাৰ অফিচিয়েল আমাৰ যিখিনি কেলকুলেশ্যন আছে সেইমতে ইয়াৰ মূল্য প্ৰায় তিনিশ কোটিৰ ওচৰা ওচৰি হ'ব সেইখিনি আমি কেলকুলেশ্যন কৰিছোঁ আৰু ইয়াৰ চোৰাং বজাৰত ইয়াৰ মূল্য কিন্তু ইয়াতকৈ বহুত ওপৰত যাব আৰু সেইকাৰণে ইয়াক আমি আমাৰ যিটো চোৰাং মূল্য বজাৰৰ মূল্য আমি যিটো স্থিৰাং কৰিছোঁ সেইমতে এইটো হ'ব পাৰে প্ৰায় এক হাজাৰ কোটি টকাৰো অধিক হ'ব পাৰে